আজি কৰ্ণাটক বিধানসভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিছে। ফলাফল আপোনালোকে দেখিছে, বিজেপিৰ পৰাজয়। মইতো কম এই বিজেপিৰ পৰাজয় এক খুব হ'বলগীয়া বিষয় আছিলে, কাৰণ বিভিন্ন সময়ত ভাৰতীয় জনতা পাৰ্টীয়ে যিধৰণে কথা দিছিলে, যিধৰণে কাম কৰিম বুলি কৈছিলে, সেইধৰণে ভাৰতীয় জনতা পাৰ্টীয়ে শেহতীয়াকৈ কাম কৰিব পৰা নাই। আৰু ভাৰতবৰ্ষৰ জনগণে, ভাৰতীয় লোকসকলে, বিশেষকৈ হিন্দু সমাজে, যিখন দেশত 85% লোক হিন্দু, সেই হিন্দু সমাজে যেতিয়া ভাৰতীয় জনতা পাৰ্টীক শক্তিশালী কৰিছিলে, কাৰণ বহুতা বিভক্ত যদিও বুলি কয় হিন্দু সমাজখন, তাৰপিছতো যথেষ্টখিনি লোক একত্ৰিত হৈ ভাৰতীয় জনতা পাৰ্টীক নিজৰ হিন্দুৰ কাষৰ দল বুলি ভাবি তেওঁলোকক আগবঢ়াই দিছিলে, শক্তিশালী কৰিছিলে। কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ শেহতীয়া কাৰ্যকলাপে তেওঁলোক যে মূল সিদ্ধান্তৰ পৰা বহু দূৰত, বহু দূৰ আঁতৰি গৈছে, সেই কথাটো ভাৰতীয় জনতা পাৰ্টীয়ে নিজেই প্ৰমাণ কৰি দিছে। আজি ভাৰতীয় জনতা পাৰ্টীয়ে বা বিশ্বৰ লগতে মই অসমবাসী ৰাইজকো কৈছোঁ, এই কথাটো আমি জনাটো দৰকাৰ। হিন্দুসকল শান্ত, হিন্দু সহনশীল, হিন্দু মৌন দেই, বিভিন্ন কষ্ট সহ্য কৰিব পাৰে, আপোনালোকে মাৰক, লঠিয়াওক, গুৰিয়াওক, হিন্দুৰ এমনে মনে থাকিব, হিন্দুৱে অত্যাচাৰ সহ্য কৰি থাকিব পৰা গুণ আছে, ধৈৰ্য আছে, আৰু সেইখিনি, সেয়াইতো হিন্দুৰ মহত্ব, সেয়াই হিন্দু তাৎপৰ্য। কিন্তু তাৰ মানে এইটো নহয় যে হিন্দু দুৰ্বল, হিন্দু ভয়াতুৰ। হিন্দু দুখীয়া হ'ব পাৰে, কিন্তু হিন্দু ভয়াতুৰ বা দুৰ্বল নহয়, হিন্দু স্বাভিমানহীন নহয়। কোনোবাই অন্ততঃ ধৰ্মৰ কথাটোলৈ, যিসকলে ধৰ্মকৰ্মত বিশ্বাস কৰে, যিসকল হিন্দুৱে, তেওঁলোকে অন্ততঃ ধৰ্মৰ নামত ব্যভিচাৰ কৰাটো, ধৰ্মৰ নামত মিথ্যাচাৰ কৰাটো বা ধৰ্মৰ নামত প্ৰবঞ্চনা কৰাটো নিবিচাৰে, লাগিলে ধৰ্মই নকৰিব। হিন্দুৰ কাৰণে যিগৰাকীয়ে নিজকে যোগ্য হিন্দু বুলি ভাবে, তেওঁৰ কাৰণে ধৰ্মটো এটা ঈশ্বৰৰ বস্তু, দৈৱিক বস্তু, এক প্ৰকাৰ ঈশ্বৰ ভগৱানৰ নিজৰ স্বৰূপ আমাৰ ধৰ্মটো হিন্দু সমাজৰ কাৰণে। আৰু সেই ঈশ্বৰৰ বস্তু, ঐশ্বৰিক বস্তু, দেৱ দেৱতাৰ বস্তুক লৈ যেতিয়া কোনোবাই নিজৰ ব্যক্তিগত ক্ষমতা দখলৰ আখৰা কৰিব, ৰাজনৈতিক আহিলা, ক্ষমতা দখলৰ আহিলা হিচাপে ব্যৱহাৰ কৰিব, তেতিয়াতো এই ধৰণৰ ফলাফল নিশ্চিতভাৱে পাব। গতিকে ভাৰতীয় জনতা পাৰ্টীয়ে মূল যি সিদ্ধান্ত, মূল যি আচৰণ, তাৰ পৰা বহু দূৰ আঁতৰি গৈছে। সকলো ৰাজনৈতিক দলে বিভিন্ন সময়ত দেখে সংখ্যালঘু তুষ্টিকৰণ, বিভিন্ন সময়ত তুষ্টিকৰণ, মূলভূত যিখিনি কথা, আমি কাকো অত্যাচাৰ কৰিব কোৱা নাই, কাকো আমি নষ্ট কৰিব কোৱা নাই, কাকো আমি তিৰস্কাৰ কৰিবলৈ কোৱা নাই। কিন্তু যিটো মূল বিষয়, যিটো ভাৰতীয় সভ্যতা সংস্কৃতি ঘূৰাই অনাৰ, কেৱল ৰাম মন্দিৰ বনাই দিলেইতো হিন্দুত্ব ৰক্ষা হৈ নাযায়, কেৱল আপুনি কাশী দৰবাৰ বনাই দিলেইতো হিন্দুত্ব ৰক্ষা হৈ নাযায়, হিন্দুত্ব ৰক্ষা কৰিবলৈ, ভাৰতীয় সভ্যতা সংস্কৃতি ৰক্ষা কৰিবলৈ, মানৱতাবোধ ৰক্ষা কৰিবলৈ, মানৱীয় প্ৰমূল্যবোধ ৰক্ষা কৰিবলৈ, আপোনাৰ হিন্দু দৰ্শন, হিন্দু চিন্তাহে ৰক্ষা কৰিব পাৰিব। বুনিয়াদী বিষয়বোৰত ভাৰতীয় জনতা পাৰ্টীয়ে কাম কৰা নাই বা কাম কৰিবলৈ ইচ্ছা কৰা নাই। লাভ জাহাজৰ বিষয় আছে, অন্যান্য বহু বিষয় আছে, গো সুৰক্ষাৰ কথাটো কেৱল ভাৰতীয় জনতা পাৰ্টীয়ে কয়, কিন্তু গৌ সুৰক্ষাৰ ক্ষেত্ৰত কি হৈছে, গৌ হত্যা নিষেধৰ ক্ষেত্ৰত কি হৈছে, আপুনিও দেখিছে, ময়ো দেখি আছোঁ, অসমত কি হৈছে আমি দেখিছোঁ। বিদেশী বাংলাদেশী বহিষ্কাৰ কৰাৰ কথা ক'লে, কিন্তু এটাও নহ'ল, মূলকত বিদেশী বাংলাদেশী সংস্থাপন দিয়াৰ প্ৰক্ৰিয়া কৰিলে, বিভিন্ন ঠাইত কৰিলে, অসমতো কৰিলে। গতিকে হিন্দু সমাজে কাক বিশ্বাস কৰিব? আৰু বিভিন্ন সময়ত দেখা পাইছোঁ বিভিন্ন হিন্দু সংগঠনবোৰে কি কৰিছে, ভাৰতীয় জনতা পাৰ্টীয়ে নিজৰ এজেঞ্চি হিচাপে ব্যৱহাৰ কৰিছে। আমি এজেঞ্চি হিচাপে ব্যৱহাৰ নহ'লেও কাৰণে আমাক বিভিন্ন সময়ত তিৰস্কাৰ কৰে, আমাক বিভিন্ন ধৰণে নষ্ট কৰিবলৈ চেষ্টা কৰা হৈছে, কৰক, সেইটো কথা ক'বলগীয়া নাই। কিন্তু হিন্দু সমাজৰ প্ৰতি, হিন্দু ধৰ্মৰ প্ৰতি বা হিন্দু সংগঠনৰ প্ৰতি, হিন্দু সমাজখনে, হিন্দু ধৰ্মাৱলম্বী লোকসকলে যিসকলে ভৰসা কৰিছিল, বিশ্বাস কৰিছিল, সেইসকল হিন্দু সংগঠনক, যিসকল হিন্দু সংগঠন কেৱল চৰকাৰৰ পোহনীয়া কুকুৰৰ নিচিনা হৈ থাকিলে, চৰকাৰৰ কথাত উঠিব, চৰকাৰৰ কথাত বহিব, চৰকাৰে কৰ বুলি ক'লে আন্দোলন কৰিব, চৰকাৰে বিশেষকৈ বিজেপিয়ে নকৰিবি বুলি ক'লে নকৰিব, সেইসকল হিন্দু সংগঠনে যেতিয়া হিন্দু সমাজক নেতৃত্ব দিব, যেতিয়া প্ৰয়োজনৰ সময়ত মাত নামাতিব, তেতিয়াতো এনেকুৱাই হ'ব। আৰু এই গোটেই কথাখিনি যেতিয়া হিন্দু সমাজে দেখিছে, বৃহত্তৰ হিন্দু সমাজখনে দেখিছে, তেতিয়াই ক'ৰবাত ভাৰতীয় জনতা পাৰ্টীক আজি এই ধৰণৰ ফলাফলৰ দিশলৈ আগুৱাই দিছে বুলি মই অনুভৱ কৰিছোঁ। আৰু ভাৰতীয় জনতা পাৰ্টীক এইটো কথা কৈছোঁ, আপোনালোকে অনুভৱ কৰক, বুজক। আৰু বিশেষকৈ অসমৰ প্ৰেক্ষাপটত যদি কওঁ, অসমক কাক লৈ আপুনি হিন্দুত্ববাদ কৰিছে, ভাৰতীয় জনতা পাৰ্টীয়ে কাক লৈ হিন্দু দৰ্শনৰ কথা ক'ব খুজিছে, যিসকলে ধৰ্মৰ নামত বেপাৰ কৰি আহিছে, যিসকলে ৰাজনীতিৰ নামত নিজৰ পুত্ৰ কন্যা সকলোকো নষ্ট কৰি দিবলৈ কুণ্ঠাবোধ নকৰে, তেনেকুৱা কিছুমানে যিসকলে অসমখন এক প্ৰকাৰে বিক্ৰী কৰি শেষ কৰি দিলে, সেইসকলক লৈ পেলাই আপোনালোকে হিন্দু ধৰ্ম, হিন্দু সত্তা ৰক্ষা কৰাৰ কথা ক'ব, দেখাক দেখি বোলে কুকুৰেও পালন কৰে একাদশী, তেনেকুৱা হৈছে অসমতো সেইধৰণে। গতিকে অসমৰ ৰাইজেও বুজি পায়, হিন্দু সমাজখন কৈছোঁ নহয় স্বাভিমানহীন নহয়, হিন্দু সমাজখনে লাগিলে একোৱেই নকৰিব, মৰি যাব লাগিলে, কিন্তু তথাপিও ধৰ্মৰ নামত প্ৰবঞ্চনা, ধৰ্মৰ নামত মিথ্যা
অত্যাচাৰ সহ্য হিন্দু সমাজে নকৰে, অসমতো সেইটো হৈছে। কৰ্ণাটকৰ পৰা অসমৰ ৰাইজে উপলব্ধি কৰক, ভাৰতীয় জনতা পাৰ্টীয়ে উপলব্ধি কৰক, কাৰণ আমি কি বিচাৰিছোঁ, মূল যিটো বিষয়, মূল যিটো কথা, হিন্দু সভ্যতা সংস্কৃতি ৰক্ষা, মানে ইয়াত জাতি জনগোষ্ঠীৰ প্ৰত্যেকৰ সভ্যতা সংস্কৃতি ৰক্ষা হৈ থাকিব লাগিব। হিন্দু কথা কৈছোঁ মানে কোনো জাতি জনগোষ্ঠী নষ্ট হ'ব নোৱাৰে, কোনো অন্য পন্থ উপপন্থৰ মানুহ ইয়াত অৱহেলিত হ'ব নোৱাৰে, সকলো সুৰক্ষিত হ'ব লাগিব। কিন্তু ইয়াত হিন্দুত্বৰ কথা কোৱাসকলে কি কৰিছে, ইয়াত হিন্দুত্ববাদৰ কথা কোৱাসকলে প্ৰকৃতাৰ্থত কি কৰিছে, হিন্দু সংগঠনৰ লোকসকলে বা সংগঠকসকলে প্ৰকৃতাৰ্থত কি কৰিছে, সেইবোৰ দেখি আছে, সেইবোৰ নিয়ন্ত্ৰণ কৰিছেনে? আৰু যিকেইজন লোকে নিস্বাৰ্থভাৱে জীৱনৰ সৰ্বস্ব দি হিন্দু সভ্যতা সংস্কৃতিৰ কাৰণে কাম কৰিছে, তেওঁলোকৰ প্ৰতি ভাৰতীয় জনতা পাৰ্টী বা হিন্দুত্ববাদী সংগঠনবোৰৰ আচৰণ ব্যৱহাৰ কি, সেয়াও দেখিছে। বিভিন্ন বেয়া কামবোৰ হৈ আছে, হিন্দু পৰিপন্থী কাম হৈ আছে, ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ থকা ঠাইতো হৈছে, নথকা ঠাইতো হৈ আছে, কিন্তু সেই সংগঠনসমূহে কেৱল এটা ইছ্যু ক্ৰিয়েট কৰিবলৈ মাতিছে, তাৰপিছত কিন্তু সমস্যা সমাধান কৰিবলৈ মাত মতা নাই, এই কথাবোৰ হিন্দু সমাজে দেখিছে। সেইকাৰণে মই ভাবিছোঁ এয়াই হৈছে মূলত কথা, কেৱল ধৰ্মটোক ৰাজনৈতিক ক্ষমতা দখলৰ আহিলা হিচাপে প্ৰয়োগ কৰিছে, কিন্তু মূলত ধৰ্মৰ কাৰণে, সভ্যতা সংস্কৃতি ৰক্ষাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে বিশেষ কিবা কৰিছে বুলি মোৰ মনে ধৰা নাই, সেয়া ভাৰতীয় হিন্দু সমাজে বুজি পাইছে। একমাত্ৰ ব্যতিক্ৰম উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ ডাঙৰীয়া, তাত চাওক, তাত না মুছলমানৰ ওপৰত অত্যাচাৰ হৈছে, না হিন্দু অসুৰক্ষিত হৈছে, তাত প্ৰত্যেকটো বস্তু উচ্ছৃংখল, উত্তৰ প্ৰদেশৰ উচ্ছৃংখল সমাজ এখন সুস্থ হৈছে, মানৱীয় প্ৰমূল্যবোধতা ৰক্ষা হৈছে। আততায়িকটো গুলিয়াবই লাগিব, আততায়িক মাৰিবই লাগিব, আততায়িক আপুনি পূজা কৰিব নোৱাৰে, আততায়িক আপুনি আৰতি দিব নোৱাৰে, আততায়িক মাৰিব লাগিব, বধ কৰিব লাগিব, হত্যা কৰিব লাগিব, সেয়া উত্তৰ প্ৰদেশত কৰিছে, সেয়া সনাতন হিন্দু দৰ্শন। কিন্তু সাধাৰণ মানুহ, না মুছলমান না হিন্দু, কোনেও তাত অত্যাচাৰৰ সন্মুখীন হ'ব লগা হোৱা নাই, কোনেও তাত কষ্ট পাব লগা হোৱা নাই, এয়াই হিন্দু দৰ্শন, এয়াই নাম ৰাজ্য। কেৱল যোগী আদিত্যনাথৰ বাহিৰে কোনো এজন নেতাই, মইতো কম কোনো এজন নেতাইও প্ৰকৃতাৰ্থত হিন্দু সভ্যতা সংস্কৃতি আগুৱাই নিব পৰা নাই, আৰু সেয়া উত্তৰ প্ৰদেশৰ বাহিৰে ক'তো হোৱা নাই যোগী আদিত্যনাথৰ বাহিৰে। গতিকে তাৰ পৰিণাম সকলোৱে পাইছে, কৰ্ণাটকত পাইছে, ক'ৰবাত ৰাজনৈতিক ভেলকিবাজি কৰি হয়তো জিকিব পাৰে অসমতো, কিন্তু এইটো বৰ ছাষ্টেইনেবল নহ'ব, তাৰ প্ৰমাণ হয়তো কৰ্ণাটকৰ বিধানসভাই কৰিছে। গতিকে সকলোকে আহ্বান কৰিছোঁ, ভাৰতীয় জনতা পাৰ্টীক আহ্বান কৰিছোঁ, আপোনালোকে বুজক, মূলভূত কথাবোৰৰ ওপৰত কাম কৰক, আলোচনা কৰক, তেনেকুৱা যিসকল মানুহ আছে তেওঁলোকৰ লগত পৰামৰ্শ কৰক, নিশ্চিতভাৱে আপোনালোকৰ ভাল হ'ব বুলি ভাবিছোঁ। আৰু শেহতীয়াকৈ হিন্দুত্ববাদৰ কথা কৈ বিভিন্ন সময়ত বিভিন্ন জ্যেষ্ঠযোগ্য ব্যক্তিসকলেও যিধৰণৰ মন্তব্য কৰি আহিলে, তাৰো প্ৰভাৱ বিভিন্ন সময়ত পৰিছে বুলি মই ভাবিছোঁ।